নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসাম স্পোর্ট ইউটিউব চেনেল। ৰখিত নহয় শচীন টেণ্ডুলকাৰ। শচীন টেণ্ডুলকাৰৰ নিচেই কাষ চাপিছে বিৰাট কোহলি। আৰু এদিনীয়া কোহলি শতকৰ সংখ্যা হ'ল গৈ 46টা। এদিনীয়াত শচীনে 49টা শতক পাইছিল 452টা ইনিংছত, আৰু 250টা ইনিংছত কোহলি 46টা শতক অৰ্জন। এই কথা এতিয়া কোহলিয়ে নিশ্চিত কৰিছে যে তেওঁৰ হাতত এতিয়া সুৰক্ষিত নহয় শচীন টেণ্ডুলকাৰ। যোৱাকালি ভাৰত আৰু শ্ৰীলংকাৰ মাজত তিনিদিনীয়া শৃংখলাটোৰ অন্তিমখন মেচত 166 ৰাণৰ এটা বিশাল ইনিংছ খেলি কোহলিয়ে কৰিলে আৰু এটা চেঞ্চুৰী। আৰু 4টা চেঞ্চুৰী কৰিলে বিৰাট কোহলি হৈ পৰিব এদিনীয়া ক্ৰিকেটৰ সৰ্বাধিক চেঞ্চুৰী কৰা বেটছমেন। বিৰাট কোহলি শেহতীয়া প্ৰদৰ্শন অতি সুন্দৰ। শেহতীয়া 5টা ইনিংছৰ 4টাতে কৰিছে চেঞ্চুৰী। এই ক্ষেত্ৰৰ ফালৰ পৰা চাব গ'লে আৰু কিছুদিনৰ পাছতে চাগে বিৰাট কোহলি হৈ পৰিব এদিনীয়া ক্ৰিকেটৰ শতকৰ সম্ৰাট। সকলো ভাৰতবাসীয়ে আশা কৰে বিৰাট কোহলি অতি শীঘ্ৰে এই কৃতিত্ব অধিকাৰী হওক। আৰু কোনো ভাৰতবাসীয়ে কেতিয়াও পাহৰি নাযায় ক্ৰিকেটৰ ভগৱান শচীন টেণ্ডুলকাৰকো, যি শচীনে দুখৰ দিনত বহু মেচ অকলে ভাৰতক জয় হোৱাত দিছিল। এতিয়াও বহু ভাৰতীয় অনুৰাগী শচীনৰ সেই বেটিং ষ্টাইল অন্তৰত সজীৱ হৈ আছে। বন্ধুসকল, ভিডিঅ' চাই কেনে পালে? যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব। অনাগত দিনসমূহত খেল জগতৰ বিভিন্ন বাতৰি মই লৈ আহিবলৈ চেষ্টা কৰিম। তেতিয়ালৈ ধন্যবাদ। জয় অসম।